বন্ধুসকল, বৰদিন হৈছে আজি আপোনালোকৰ মাজত আৰু এখন নতুন গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। আজি আপোনালোকৰ মাজত আহিছোঁ ৰেচন কাৰ্ডৰ এখন নতুন আপডেটক লৈ। চ' গভৰ্মেণ্টৰ পৰা এখন নতুন আপডেট দিছে। চ' আপোনালোকক প্ৰথমতে এইখন আপডেট আমি ষ্টেপ বাই ষ্টেপ দেখাই দিম। তেনেস্থলত বলক ভিডিঅ'খন ষ্টাৰ্ট কৰোঁ। আপোনালোকে প্ৰথমতে ইয়াতে চাব হৈছে ইণ্ডিয়ান গভৰ্মেণ্ট টু লিংক ফ'ৰ ৰেচন কাৰ্ড টু আধাৰ। আপোনালোকৰ যিখন ৰেচন কাৰ্ড আছে তাৰ লগত আপোনালোকৰ আধাৰ কাৰ্ড সকলোৰে লিংক আছে। চ' বহুতে কৰিছে। চ' এইখন কাৰো এতিয়া লিংক কৰাৰ বাকী নাই। চ' তেনেহ'লে জাষ্ট আপোনালোকে স্ক্ৰল ডাউন কৰি ইয়াতে দেখাব আপোনালোকৰ নতুন আপডেটটো কি। চ' ফ্ৰেণ্ডছ, ভিডিঅ'খন সম্পূৰ্ণকৈ শেষ কৰাৰ আগতে আপোনালোকৰ ওচৰত এটা কৃতজ্ঞ জনাওঁ যে আপোনালোকে ইউটিউবত মোক ইমান মৰমেৰে আগবাঢ়ি লৈ গৈ আছে, তাৰ কাৰণে আপোনালোকক বহুতো বহুতো ধন্যবাদ জ্ঞাপন কৰিলোঁ। চ' ফ্ৰেণ্ডছ, এতিয়া আহক মূল ভিডিঅ'লৈ আলোচনা কৰোঁ। যদিহে আপোনালোকে মোৰ এই চেনেলত প্ৰথমবাৰৰ কাৰণে ভিজিট কৰি থাকে, তেনেহ'লে তাৰ আগতে মোৰ এই চেনেলখন ছাবস্ক্ৰাইব কৰি তাৰ লগত থকা বেলেগ ঘণ্টাটো প্ৰেছ কৰি ৰাখিব, যদিহে ভাল লাগে। বলক এতিয়া মূল কথালৈ আলোচনা কৰোঁ। The Indian government has announced that it intends to update its not ration card system so that it can take advice of other. So ekhon ration card aru aadhar card ok loi ekhon advice dise. So ami school run kori hokoli khini janilo apnake ekhon ki koribo lagbo aru ki ki documents lagbo hokoli khini apnalok step by step alochona kori dekhai dim. So friends, eta apnake eta sabo moi zoom kori apnalok bhalore dekhai disu sabo yate. Aadhar is the 12 ডিজিট। আপোনালোকৰ আধাৰৰ যিখন 12 ডিজিটৰ ইউনিক আইডি আছে, চ' এইখন আইডেণ্টিফিকেশ্যন নাম্বাৰ ইছুজ টু বাই দ্য ইণ্ডিয়ান গভৰ্মেণ্ট টু এভৰি ইণ্ডিভিজুৱেল ৰেচিডেণ্ট অফ ইণ্ডিয়া। চ' ফ্ৰেণ্ড, আপোনালোকে অলৰেডি এইখন চাব পাইছে, এইখন অলৰেডি ইণ্ডিয়াৰ ভিতৰতে আপোনালোকে কৰিব লাগিব। দ্য আধাৰ প্ৰজেক্ট এইমছ টু প্ৰভাইড এ ছিংগল ইউনিক আইডেণ্টিফিকেশ্যন হুইচ কেপচনছ অল দ্য ডেম'গ্ৰাফি এণ্ড বায়'মেট্ৰিক ডিটেইলছ অফ দ্য এভৰি ইণ্ডিয়ান ৰেচিডেঞ্চি কাৰেণ্টলি। চ' ফ্ৰেণ্ডছ, আপোনালোকে চাবিছে ইয়াতে কি কৈছে। আপোনালোক সকলোখিনি আমি ষ্টেপ বাই ষ্টেপ দেখাই দিম। যদিহে আপোনালোকৰ ৰেচন কাৰ্ডৰ লগত আপোনালোকৰ আধাৰ কাৰ্ডখন লিংক কৰিছে, তেনেক্ষেত্ৰত তাৰ লগতে আপোনালোকৰ যিখন 12 ডিজিট আপোনালোকৰ আধাৰ নম্বৰ আছে, চ' সেইখন আপোনালোকে বায়'মেট্ৰিক লিংক কৰিব লাগিব। চ' চাবি ইয়াতে আপোনালোকক অলৰেডি দেখাই দিছে ডেম'গ্ৰাফি আৰু বায়'মেট্ৰিক এই দুটা আপোনালোকৰ লিংক কৰিব লাগিব। চ' ফ্ৰেণ্ডছ, এইখন আপোনালোকে কিয় লিংক কৰিব চাবি ইয়াতে ডেম'গ্ৰাফি এণ্ড বায়'মেট্ৰিক ডিটেইলছ। চ' এইখন আপোনালোকৰ লিংক কৰিব লাগিব। এইখন যদি আপোনালোকে লিংক নকৰে তেনেহ'লে আপোনালোকৰ যিখন স্মাৰ্ট কাৰ্ড হয় আপোনালোকৰ ৰেচন কাৰ্ডৰ, সেইখন আপোনালোকে লাভ কৰিব নোৱাৰিব। চ' আগলৈ আপোনালোকে অতি সোনকালে এইখন কাম কৰি ল'ব। চ' ফ্ৰেণ্ডছ, ইয়াৰ কাৰণে আপোনালোকৰ ডকুমেণ্টছ কি কি লাগিব, আপোনালোকৰ ভোটাৰ আই ডি অথবা পান কাৰ্ড যিকোনো এটা লৈ আপোনালোকৰ যিখন চি এছ পিৰ ওচৰত যায় আপোনালোকৰ ডেম'গ্ৰাফি আৰু বায়'মেট্ৰিকখন লিংক কৰিব পাৰিব। চাব এখন অনলাইন আপডেশ্যনছ অফ দ্য ৰেচন কাৰ্ড হোল্ডাৰ উইল টু গিভ ইউজ দ্য কাৰেক্ট পিকচাৰ এণ্ড দ্য আধাৰ ছেকেণ্ডিং ৱৰ্ল্ড। চ' এইখন আপোনালোকে সকলোখিনি ভালদৰে পঢ়ি ল'ব। জাষ্ট মই আপোনালোকক ইয়াতে দেখাই দি আছোঁ। যদি আপোনালোকে কৰা হয় তেনেকৈ অতি সোনকালে কৰি ল'ব, এইখন চি এছ চিৰ ওচৰত যায়। চ' যদি নকৰে তেনেকৈ আপোনালোকে ইয়াৰ কাৰণে পিছত অসুবিধা হ'ব পাৰে, কিয়নো পিছতে এইখনৰ সকলোখিনি মানুহে কৰিবলৈ ভিৰ লাগি যাব। চ' আশা কৰোঁ আপোনালোকে সকলোৱে এইখন চি এছ চিৰ ওচৰত যায় আপোনালোকৰ বায়'মেট্ৰিক আৰু ডেম'গ্ৰাফি আৰু বায়'মেট্ৰিকটো সকলোৱে লিংক কৰি এতিয়াই ৰাখি দিব। চ' কিয়নো আপোনালোকক অতি সোনকালে এইখন কৰিব লাগিবই। চ' এতিয়াই আশা কৰোঁ অতি সোনকালে কৰি ল'ব, এইখন অতি সোনকালে নতুনকৈ আপডেট আহি গৈছে। চ' ফ্ৰেণ্ডছ, তাৰ বাহিৰতো বহুতে মোক কমেণ্ট কৰিছে যে দাদা ৰেচন কাৰ্ড কেনেকৈ আমি কানেকশ্যন কৰিম। চ' কানেকশ্যন কৰাৰ কাৰণে মই আজি সন্ধিয়া ভিডিঅ'খন আপলোড কৰিম 7 PM-ত। চ' তাৰ পৰা আপোনালোকে চাব পাৰিব আপোনালোকে কেনেকৈ আপোনালোকৰ ৰেচন কাৰ্ডখন কানেকশ্যন কৰিব পাৰিব। চ' জাষ্ট এইখিনিতে মই ভিডিঅ'খন সামৰিলৈ মাৰি দিওঁ। যদি আপোনালোকৰ কাৰণে এইখন ভিডিঅ' অলপমান হেল্পফুল হৈ থাকে, তেনেক্ষেত্ৰত আপোনালোকে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব, কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আমি প্ৰতিদিন লৈ আহিম। থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'।